Hello friends, welcome to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজি এটা নতুন ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে কেজেড ডাস্টিং পাউডাৰ, আৰু এই কেজেড ডাস্টিং পাউডাৰ শৰীৰৰ ছালত কি কি অসুবিধা হ'লে ব্যৱহাৰ কৰিব পাৰিব, কেনেকুৱা ব্যৱহাৰ কৰিব, কিমান দিন ব্যৱহাৰ কৰিব, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে অনুগ্ৰহ কৰি প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়েল ডাক ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, কেজেড ডাস্টিং পাউডাৰ এটা কম্পোজিশন দিয়া হৈছে কেটকোনাজল 2%, আৰু এই কেটকোনাজল 2% এন্টি ফাংগাল হিচাপে ব্যৱহাৰ কৰা হয়। অৰ্থাৎ কেজেড ডাস্টিং পাউডাৰ এন্টি ফাংগাল হিচাপে এজন চিকিৎসকে প্ৰেছক্ৰাইব কৰে। যিকোনো কাৰণত শৰীৰৰ ছালত গুটি গুটি ওলাই, স্কিন ৰাছ হৈছে, ৰঙা ৰঙা গুটি গুটি আৰু খজুৱাই আছে, তেনেকুৱা কণ্ডিশ্যনত এই কেজেড ডাস্টিং পাউডাৰ ব্যৱহাৰ কৰিব পাৰিব। গৰমৰ সময়ত টিকলি হিটছ অৰ্থাৎ ঘামুচি ওলাই, এই ঘামুচি বিশেষকৈ দেখা যায় শিশুবিলাকৰ হয়, আৰু গৰমত কাম কৰা ব্যক্তিসকলৰ হয়। সেইসকলেও এই কেজেড ডাস্টিং পাউডাৰ ব্যৱহাৰ কৰিব পাৰিব। কেঁচুৱা বা শিশুবিলাকৰ যিকোনো কম্পোজিশন শৰীৰৰ ছালত ব্যৱহাৰ কৰিব নোৱাৰিব, কিন্তু কেটকোনাজল 2% শিশুবিলাকৰ বা কেঁচুৱাবিলাকক ব্যৱহাৰ কৰিব পাৰিব। ছেফ ড্ৰাগছ বুলি ক'ব পাৰোঁ, বিশেষ ক্ষতি নকৰে। আৰু কেঁচুৱা বা শিশুবিলাকৰ গৰমৰ সময়ত দেখা যায় শৰীৰত সৰু সৰু গুটি গুটি ওলাই বা ডাঙৰ ডাঙৰ ওলাই, এই কপালত বা কেতিয়াবা দেখা যায় শোল্ডাৰৰ আশে পাশে, ডিঙিৰ তলত আৰু পেটত বা জাংগিয়াৰ দুয়োফালে সৰু সৰু গুটি গুটি ওলাই আৰু খজুৱাই থাকে ৰঙা কালাৰৰ। তেনেকুৱা যদি কণ্ডিশ্যন হয়, কেঁচুৱা বা শিশুবিলাকৰ ব্যৱহাৰ কৰিব পাৰিব। আপোনালোকে নিশ্চয় ইয়াত দেখিছে কাৰ্চিন দিয়া আছে ডিঙিৰ তলত, শোল্ডাৰৰ কাষত আৰু এই পেটৰ ফালে। এনেকুৱা যদি ঠাইত বিশেষকৈ শিশুবিলাকৰ, ডাঙৰ মানুহৰো হয়, তেনেকুৱা কণ্ডিশ্যনত এই কেজেড ডাস্টিং পাউডাৰ ব্যৱহাৰ কৰিব পাৰিব। নিশ্চয় বুজি পাইছে। ঘামুচিত ব্যৱহাৰ কৰিব পাৰিব। শৰীৰৰ ছালত যিকোনো অংশত ৰঙা ৰঙা গুটি গুটি ওলাইছে আৰু খজুৱাই আছে, তেনেকুৱা কণ্ডিশ্যনত ব্যৱহাৰ কৰিব পাৰিব। ডাঙৰ মানুহৰ জাংগিয়াৰ দুয়োফালে ৰঙা ৰঙা হয়, ফাংগাল ইনফেকশ্যন, তেনেকুৱা কণ্ডিশ্যনত ব্যৱহাৰ কৰিব পাৰিব। বা ডিঙিৰ তলত কেতিয়াবা সৰু সৰু গুটি গুটি ওলাই আৰু ৰঙা খজুৱাই থাকে, কেঁচুৱাবিলাকৰ আৰু শিশুবিলাকৰ সাধাৰণতে হোৱা দেখা যায়, তেনেকুৱা কণ্ডিশ্যনত ব্যৱহাৰ কৰিব পাৰিব। ঘামুচি ওলাই ব্যৱহাৰ কৰিব পাৰিব, বা কোনোবা গৰমত বা ঘাম ওলোৱাৰ পিছত শৰীৰৰ ছালত কেতিয়াবা খজুৱাই থাকে, তেনেকুৱা কণ্ডিশ্যনতো এই কেজেড ডাস্টিং পাউডাৰ ব্যৱহাৰ কৰিব পাৰিব। এই কেজেড ডাস্টিং পাউডাৰ কেনেকুৱা ব্যৱহাৰ কৰিব? য'ত আপোনাৰ ইনফেক্টেড হৈছে অৰ্থাৎ বেমাৰ হৈছে, তাত আপুনি ব্যৱহাৰ কৰিব পাৰিব। ৰাতিপুৱা এবাৰ, ৰাতি এবাৰ, এনেকুৱা একেলেঠাৰিয়ে 7 দিন বা 10 দিনমান ব্যৱহাৰ কৰিব। যদি 10 দিন ব্যৱহাৰ কৰাৰ পিছত ভাল নাপায়, তেনেহ'লে এজন চিকিৎসকৰ পৰামৰ্শ কৰিব। নিশ্চয় বুজি পাইছে। এই কেজেড ডাস্টিং পাউডাৰ লগোৱাৰ পিছত বিশেষ কোনো ছাইড ইফেক্ট দেখা নাযায়। কেতিয়াবা কেজেড ডাস্টিং পাউডাৰ লগোৱাৰ পিছত যদি আপোনাৰ খজুৱতি বেছি হৈ যায় বা ৰঙা ৰঙা য'ত হৈছে তাত আপোনাৰ লগোৱাৰ পিছত আৰু বেছি হৈ আছে, তেনেকুৱা যদি কণ্ডিশ্যন হয়, কেজেড ডাস্টিং পাউডাৰ লগোৱা বন্ধ কৰি দিব আৰু এজন চিকিৎসকৰ পৰামৰ্শ কৰিব। নিশ্চয় আপোনালোকে কেজেড ডাস্টিং পাউডাৰৰ বিষয়ে সকলো কথা গম পাইছে আৰু বুজি পাইছে। আশা কৰোঁ মোৰ ভিডিঅ' ভাল লাগিছে আপোনালোকৰ। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰি জনাব, আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক, সুস্থ থাকক। ধন্যবাদ।